কেন্দ্রর হরযন্ত্র কি কারণত স্থাপন নহল নামরূপ সাৰ কাৰখানাৰ চতুর্থ গোট? উত্তৰ পূৰ্বাঞ্চলৰ একমাত্ৰ ৰাজহুৱা খণ্ডৰ অধীনৰ বৃহৎ ৰাসায়নিক সাৰ উদ্যোগটো অসম বিৰোধী চক্ৰই বন্ধ কৰাৰ ষড়যন্ত্ৰ অভিযোগ তুলিছে ডিব্ৰুগড় আৰু নামৰূপ ছাত্ৰ সন্থাই। নামৰূপস্থিত ব্ৰহ্মপুত্ৰ ভেলী ফাৰ্টিলাইজাৰ কৰ্পৰেচন লিমিটেড চমুকৈ BVFCLক কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰে মিলি মৃত্যুৰ মুখলৈ আগবঢ়াই দিয়াৰ ভয়ংকৰ অভিযোগ ছাত্ৰ সংগঠনটোৰ। নামৰূপ সাৰ কাৰখানাৰ চতুৰ্থ গোট স্থাপনৰ ঘোষণাৰ আজি 15 বছৰ অতিক্ৰম কৰাৰ পাছতো নামৰূপ সাৰ কাৰখানাৰ চতুৰ্থ গোট স্থাপন নহ'ল আৰু এই চতুৰ্থ গোট স্থাপন নোহোৱাৰ আমি মূল কাৰণ হিচাপে আমি সন্দেহ প্ৰকাশ কৰিছোঁ ছাত্ৰ সন্থাই যে নামৰূপ সাৰ কাৰখানাক সম্পূৰ্ণভাৱে বন্ধ কৰি দিয়াৰ এটা ষড়যন্ত্ৰ ৰচনা হৈছে আৰু এই ষড়যন্ত্ৰ কেৱল আজিৰ ষড়যন্ত্ৰ নহয় এটা দীৰ্ঘম্যাদী চিন্তাধাৰাৰ আৰু এটা পৰিকল্পনাৰ আজি এটো প্ৰতিফলন হৈছে। এই সংবাদমেলত এই অভিযোগ তুলিলে ডিব্ৰুগড় ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক অবনী কুমাৰ গগৈয়ে। সংগঠনটোৰ অভিযোগ নামৰূপ সাৰ কাৰখানা বন্ধ কৰাৰ ষড়যন্ত্ৰ পৰিকল্পিত আৰু দীৰ্ঘদিনীয়া। 60ৰ দশকতে স্থাপিত উদ্যোগটোৰ চতুৰ্থ গোটৰ আধাৰশিলা স্থাপন কৰা হৈছিল 2006 চনত। একে সময়তে তৃতীয় গোটৰ মেৰামতিৰ শুভ উদ্বোধন কৰিছিল সেই সময়ৰ কেন্দ্ৰীয় মন্ত্ৰী ৰামবিলাস পাছোৱানে। কিন্তু আজি গোপতি নিৰ্মাণ নহ'ল প্ৰস্তাৱিত চতুৰ্থটো গোট। তাৰ বিপৰীতে বন্ধ হ'ল কাৰখানাটোৰ পুৰণা গোট দুটাও। 15 বছৰ প্ৰক্ৰিয়াটোতেই ষড়যন্ত্ৰ জড়িত হৈ আছে। যেতিয়া 2014 চনত নামৰূপ সাৰ কাৰখানাৰ চতুৰ্থ গোট স্থাপনৰ কাৰণে তেওঁলোকে কেবিনেট এপ্ৰুভেল দিছিলে তেতিয়াই প্ৰধান ষড়যন্ত্ৰটো উন্মোচিত হৈছিলে। উৎপাদন শূন্য হৈ পৰা নামৰূপ সাৰ কাৰখানাক পুনৰুজ্জীৱিত কৰি তোলাৰ ক্ষেত্ৰত দীৰ্ঘদিন ধৰি কংগ্ৰেছ আৰু বিজেপি চৰকাৰে কেৱল আভুৱা ভৰাৰ অভিযোগ ছাত্ৰ সন্থাৰ। তাৰ বিপৰীতে গোপনে অসমৰ বৃহৎ সাৰ কাৰখানাটো বন্ধ কৰি অইন ৰাজ্যক সাৰৰ বজাৰখন গতাই দিয়াৰ ষড়যন্ত্ৰৰ অভিযোগ উত্থাপন কৰিছে কেন্দ্ৰৰ বিৰুদ্ধে। চলে বলে কৌশলে নামৰূপ সাৰ কাৰখানা ইতিমধ্যে মৃত্যুমুখী কৰি দিয়া হৈছে। স্থাপনৰ ক্ষেত্ৰত তেওঁলোকে যেতিয়াই দেখিলে যে এইটো জইন ভেঞ্চাৰ নকৰিলে এই উদ্যোগবোৰ বচাব পৰা নাযায় তেতিয়াই তেওঁলোকে নামৰূপ সাৰ কাৰখানাৰ ক্ষেত্ৰত বাকীকেইটা উদ্যোগত জইন ভেঞ্চাৰ কৰিলে আৰু নামৰূপ সাৰ কাৰখানাক ষড়যন্ত্ৰমূলকভাৱে তেওঁলোকে পিপ জইন ভেঞ্চাৰত কৰাৰ কোনো ধৰণৰ তেওঁলোকে পৰিকল্পনাই নকৰিলে সেই সময়ত। আৰু যেতিয়া ইয়াত জইন ভেঞ্চাৰ নকৰি তেওঁলোকে PPP মুডত কৰিলে তাৰ ইয়াৰ অৰ্থ হ'ল পাব্লিক প্ৰাইভেট পাৰ্টনাৰশ্বিপ মুড, অৰ্থাৎ এই উদ্যোগটোৰ অধিকাংশ শ্বেয়াৰ ব্যক্তিগত খণ্ডক তেওঁলোকে গতাই দিব। প্ৰথম ষড়যন্ত্ৰ এই উদ্যোগটো বন্ধ কৰাৰ বা অন্য কোম্পানীৰ হাতত বিক্ৰী কৰি দিয়া, অসমৰ সম্পদসমূহ বিক্ৰী কৰাৰে এইটো প্ৰধান ষড়যন্ত্ৰ তেওঁলোকৰ। নাহৰকটীয়াৰ পৰা সৌৰভ বাজৰিয়া, ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।